আপোনাৰ বিৰুদ্ধে এটা অভিযোগ উঠিছে যে আপুনি এগৰাকী সাংবাদিকক ভাবুকি প্ৰদান কৰিছে। কেনেকুৱা ধৰণে, যদি আপুনি ভাবুকি প্ৰদান কৰিছে তেনেহ'লে কেনেকুৱা ধৰণৰ আৰু কি ধৰণৰ ভাবুকি আপুনি প্ৰদান কৰিছিলে? প্ৰথম কথা, আমি অনুসূচিত জাতি যুৱসত্ব পৰিষদ অসম কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা কোনো সাংবাদিকক ভাবুকি দিয়াৰ কোনো উদাহৰণো নাই, বৰ্তমান সময়তো উদাহৰণ নাই। 2016 চনৰ পৰা আমি যেতিয়াৰ পৰা সংগঠনৰ দায়িত্বভাৰ লৈছিলোঁ তেতিয়াৰ পৰা আমাৰ কোনো উদাহৰণ নাই। আমি সাংবাদিকতাক সন্মান কৰোঁ আৰু শ্ৰদ্ধা কৰোঁ। কোনো সাংবাদিকে ক'ব নোৱাৰে, আমি কালি এটা সামাজিক মাধ্যমত কিবা পৰমা সোণোৱাল নামৰ এজন সাংবাদিকে, তেখেতক অৱশ্যে মই চিনিও নাপাওঁ তেখেত কোন হয়, তেখেতে আমাৰ বিষয়ে আমাৰ অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদক সমাজত সেৱাপ্ৰতিপন্ন কৰিবৰ কাৰণে এজন পৰমা সোণোৱাল নামৰ এজন ব্যক্তিয়ে বিগত সময়খিনিত আমি তেখেতৰ লগত টেলিফোনিক বাৰ্তালাপ কৰিছিলোঁ, সঁচা কথা। কিন্তু টেলিফোনিক বাৰ্তালাপত মূল কথাটো হ'ল আমাৰ অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ এজন পদত্যাগী ভণ্ড দালাল বহু ধৰণৰ কেলেংকাৰী থকা এজন ব্যক্তি যাৰ নামেই পৰিচয় ৰুবুল দাস নামৰ এজন ব্যক্তিৰ তেওঁ বাতৰি পৰিৱেশন কৰিছিলে অনুসূচিত যুৱছাত্ৰ পৰিষদৰ সভাপতি বুলি। গতিকে এই বিষয়টোক লৈ আমি তেখেতলোকৰ চেনেলেৰে আমাক ব্যক্তিগতভাৱেও আমাৰ ব্যক্তিগত জীৱনক লৈও কিছু বাতৰি পৰিৱেশন কৰিছিলে, তাৰ সত্যসত্যতাৰ ওপৰত তেওঁক আমি টেলিফোনিক বাৰ্তালাপ কৰিছিলোঁ। তেওঁক কৈছিলোঁ যে বাতৰিটো আপুনি পৰিৱেশন কৰিছিলে, পৰিৱেশন কৰাৰ আগত আপুনি বাতৰিটো সত্যতাৰ ওপৰত আপুনি বাতৰিটো পৰিৱেশন কৰিছিল নেকি, সেই কথাটোৱে অৱগত কৰিছিলোঁ। তেওঁক কোনো ধৰণৰ ভাবুকি দিয়া নাই। যদি তেখেতক ভাবুকি দিছোঁ, এজন সাংবাদিকক যদি এজন সাধাৰণ মানুহে হওক বা এজন সংগঠনৰ কৰ্মীয়ে হওক তেনেকুৱা ধৰণৰ ভাবুকি দিব যদি ভাবুকি দিয়ে, তেওঁ আইনৰ ওচৰত যাব লাগিছিলে, তেওঁ প্ৰশাসনৰ ওচৰত গোচৰ ৰুজু কৰিব লাগিছিলে। যিজন বিষয়ববীয়ে বা যিজন ব্যক্তিয়ে বিশেষকৈ মোৰ আমাৰ নামটো উল্লেখ কৰিছে, জনাৰ্দন দাসে সাংবাদিককজনক ভাবুকি দিছে বুলি, গতিকে ভাবুকি যদি তেখেতক দিছিলোঁ তেওঁ আইনৰ সহায় ল'ব লাগিছিলে। এইটো এটা মনে সজা কথা, তেওঁ মনে সজা কথা আৰু তেওঁ এইটো এটা নিজেই, তেওঁ এজন সাংবাদিক, আপোনালোকে চাইছে নাই নাজানো, কিন্তু আমি যেতিয়া নিউজটো চাইছোঁ তাতে স্পষ্ট হৈছে তেওঁ হাঁহি হাঁহি কিছুমান বক্তব্য আগবঢ়াইছে, মোৰ ব্যক্তিগত জীৱনক লৈ তেওঁ বক্তব্য আগবঢ়াইছে। এইটোৱে কি বুজায়? যদি প্ৰকৃতাৰ্থত তেওঁ সত্যসত্যতা কৈছে, যে তেওঁ সত্যসত্যতাৰ ওপৰত বাতৰি পৰিৱেশন কৰিছে, তেওঁক সন্মান জনাই প্ৰত্যুত্তৰ দি কৈছোঁ যে যিজন ব্যক্তিক আপোনালোক, যিজন ব্যক্তিৰ লগতে দুজন সস্তীয়া, এজন বিজেপিৰ পালি নেতা বুলি প্ৰান্ত কুমাৰ দাস আৰু এজন সূৰ্য দাস, তেওঁ অনুসূচিত যুৱছাত্ৰ পৰিষদৰ প্ৰাথমিক সদস্য নহয়। তেখেতলোক দুজনক মাতি কালি কিবা টক শ্ব' তাত বহাই কিবা বক্তব্য প্ৰদান কৰিছে আকৌ অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ সন্মানীয় আমাৰ কেন্দ্ৰীয় সমিতি কমলাকান্ত দাসৰ বিৰুদ্ধে অভিমত, তেওঁ বিভিন্ন ধৰণৰ শাৰীৰিক মানসিক টৰ্চাৰ কৰিছে, যিজন আমাৰ 50 লাখ অনুসূচিত লোকৰ এজন প্ৰতিনিধি, সভাপতি, সম্পাদক, আমাৰ য'ত 32খনৰ অধিক জিলা সমিতি আমাৰ লগত বৰ্তমান বৈধভাৱে আমি কাম কাজ কৰি আছোঁ। আমি 50 লাখ অনুসূচিত লোকৰ উত্তৰণৰ চিন্তাধাৰাত আমি বিগত সময়খিনিত কাম কাজ কৰিছোঁ। এই পৰমা সোণোৱাল নামৰ এই সাংবাদিকজনক আৰু লগতে ৰুবুল দাসক সমুখাসমুখিকে তেখেতলোকৰ যিটো কালি টক শ্ব'ত বক্তব্য আহিছিলে যে অসমৰ ৰাইজে জানক যে প্ৰকৃতাৰ্থত অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদ কোনটো বৈধ হয়। যদি পৰমা সোণোৱালৰ সৎ সাহস আছে, মুখামুখি কৰক যে আপোনাৰ কথা হ'ল যে অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদ কোনটো বৈধ কোনটো অবৈধ আপুনি বৰ্তমান সময়ত নাজানে। গতিকে বৈধ অবৈধ কোনটো অসমৰ ৰাইজে আনিব, এইটো আমি অসমৰ ৰাইজক জনাম। ৰুবুল দাসক মুখামুখিকৈ মাতক, আমাৰ অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ কৰ্মকৰ্তা মুকলি প্ৰত্যাহ্বান জনাবলৈ সাজু আছোঁ। তেখেতলোকে ইয়াৰ পৰা আপোনালোকক সংবাদ মাধ্যমৰ যোগেদি এটা কথা স্পষ্ট কৰিছোঁ যে মুকলি প্ৰত্যাহ্বানত পৰমা সোণোৱালক মই ব্যক্তিগতভাৱে তেওঁক সন্মান কৰোঁ, শ্ৰদ্ধা কৰোঁ। কাৰণ মই কোনোজন সাংবাদিকক আজিলৈকে অপমান কৰা বা অপমান কৰা মোৰ কোনো ৰেকৰ্ডো নাই আৰু মই কোনো তথ্যও নাই। যদি কিবা তথ্য আছে তেওঁ ৰাজহুৱা কৰক, মই প্ৰত্যাহ্বান জনাইছোঁ পৰমা সোণোৱালক। যদি পৰমা সোণোৱালৰ সৎ সাহস আছে, কালিৰ ভিতৰত ৰুবুল দাসক আৰু জনাৰ্দন দাসক, কমলাকান্ত দাসক আৰু ৰুবুল দাসৰ কোনোবা শংকু পংকু বিষয়ব্যয় আছে বুলি কৈছে, তেখেতলোকৰ লগত এক মুখামুখি আলোচনা কৰক আৰু মুখামুখি অসমৰ ৰাইজক জনাওক যে অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদ প্ৰকৃতাৰ্থত কোনটো বৈধ সমিতি। আমি আপোনালোকৰ যোগেদি এইখিনি কথাই স্পষ্ট কৰিছোঁ। ৰুবুল দাসক এটা সময়ত অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ পৰা বহিষ্কাৰ কৰা হৈছিলে আৰু বহিষ্কাৰৰ যিখন পত্ৰ, এইখন পত্ৰ ইতিমধ্যে আমাৰ হাতত আছে। এই সন্দৰ্ভত কি ক'ব, কেতিয়া ৰুবুল দাসক বহিষ্কাৰ কৰা হৈছিলে আৰু ৰুবুল দাসক কিহৰ কাৰণে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে? আচ্ছা, এইটো বিষয়ে মই বহুবাৰ আমি সংবাদ মাধ্যমত কৈছোঁ। আমি বহু সময়খিনিত আমাৰ যোৰহাট খালান সভাত, তেজপুৰৰ আমাৰ কেন্দ্ৰীয়
সাংগঠনিক অভিৱৰ্তন আমি বহুকেইটা কাৰ্যসূচী ওদালগুৰিটো আমি বহুকেইটা সংবাদ মেলত আমি বিষয়বোৰ অৱগত কৰিছোঁ। যিহেতু ৰুবুল দাস নামৰ ভণ্ড ব্যক্তিজন এটা সময়ত আমাৰে অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ উপদেষ্টা আছিলে, কেন্দ্ৰীয় উপদেষ্টা। উপদেষ্টা পদটো আমাৰ সংবিধানত নাছিলে, এটা নিজাকৈ এটা পদ সৃষ্টি কৰা এই ব্যক্তিজনে কেতিয়াবা ৰাইজৰ দলত যায়, ৰাজনীতিৰ প্ৰেক্ষাপটত যায়, কেতিয়াবা আকৌ কংগ্ৰেছলৈ যায়। গতিকে এনেকুৱা এজন ব্যক্তিয়ে মীন নিগম, আমাৰ অনুসূচিত জাতি মীন নিগম কৰ্পৰেশ্যনত 206 অবৈধভাৱে ভাৱে নিযুক্তি দিয়াত তেওঁ জড়িত আছে বুলি সংবাদ মাধ্যমত প্ৰতিদিন টাইমৰ পৰা ধৰি বিভিন্ন চেনেলত তেওঁ বিৰুদ্ধে প্ৰচাৰ হৈছে। তেওঁ তাৰ প্ৰত্যুত্তৰ দিব পৰা নাই এজন ৰুবুল দাসে, আৰু সংগঠন বিৰোধী কামত বহু সময় তেওঁ লিপ্ত হৈ আছে। অবৈধভাৱে নিযুক্তি দিয়াত তেওঁ বিভিন্ন ব্যক্তিৰ পৰা ধন সংগ্ৰহ কৰাৰ তথ্য আমাৰ লগত আছে, আৰু অনানুসূচিত বহু মানুহক ছয়েল কনজাৰ্ভেশ্যনৰ দুজন বিষয়ববীয়া আমাক অৱগত কৰিছে। মই নাম উল্লেখ কৰি দিব বিচৰা নাই, বিগত সময়খিনিত আপোনালোকক সংবাদ মাধ্যমত ৰাজহুৱা কৰি দিম। বহু অনানুসূচিত PWDয়ে হওক বা ছয়েল কনজাৰ্ভেশ্যনে হওক, অনানুসূচিত লোকৰ পৰা তেওঁ বৃহৎ অংকৰ মোটা বুজাবুজি পইচা লৈ মানে অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদক বিপদে পৰিচালিত কৰিছে। গতিকে এই ক্ষেত্ৰত আমাৰ সংগঠনৰ কেন্দ্ৰীয় আৰু জিলা পৰ্যায়ৰ বিষয়ববী আলোচনা মৰ্মে তেওঁক সংগঠন বিৰোধী কামত লিপ্ত হোৱাৰ কাৰণে আমি সংগঠনৰ পৰা বহিষ্কাৰ কৰিছোঁ, আৰু তেওঁ নিজাকৈও এখন পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে। আজি আপোনালোকক এটা কথা স্পষ্ট কৰিছোঁ, আপোনালোকে এটা কথা সোধাৰ কাৰণে মই ক'লোঁ যে আপুনি আজি সাংবাদিকতা কৰিছে, আপুনি সাংবাদিকৰ পৰা যদি পদত্যাগ পত্ৰ প্ৰেৰণ কৰি আকৌ পুনৰ সাংবাদিক বুলি চিনাকি দিয়ে অসমৰ ৰাইজে বা জনসমাজে কি বুজিবাব, সেইটো সকলোৱে জানে। তেওঁ এজন ভণ্ড দালাল, এইটো সকলোৱে জানে। আৰু আপোনালোকে চাব সামাজিক মাধ্যমত তেওঁ যেতিয়া মই বিশেষকৈ তেওঁক মই তেওঁ মোৰ কাৰণে কোনো ফেক্টৰ নহয়, ৰুবুল দাস নামৰ ব্যক্তিজন মোৰ কাৰণে কোনো ফেক্টৰ নহয়। আৰু গতিকে মই এইকাৰণে ক'ব বিচাৰিছোঁ, ৰুবুল দাসে কেৱল এই লোকসভা ইলেকশ্যন আহি আছে, তেওঁ তেনেকৈ কিছু চান্দা তোলা বা নিজৰ মুনাফা আদায় কৰাত ব্যস্ত হ'বৰ কাৰণে আকৌ অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ পৰা বহুদিন শুই আছিলে। এতিয়া লোকসভা ইলেকশ্যন আহি আছে, গতিকে কোনোবা পলিটিকেল পাৰ্টিৰ পৰা কিছু দান বৰঙণি সংগ্ৰহ কৰিবৰ কাৰণে তেওঁ আকৌ অনুসূচিত যুৱছাত্ৰ পৰিষদ বুলি দুই চাৰিজন শংকু পংকু ভাড়া দিয়া ব্যক্তিক লৈ অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদক অসমৰ ৰাজ্য জনসমাগত মানে সেৱা প্ৰতিপন্ন কৰিবৰ কাৰণে উঠি পৰি লাগিছে, এইটো স্পষ্ট। আৰু অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদ বৰ্তমান সময়ত দুভাগত বিভক্ত নেকি, যাৰ কাৰণে যাৰ ফলশ্ৰুতিত ৰুবুল দাসৰ দৰে মানুহ এজন দালাল বা এজন ভণ্ড নেতাই এনেদৰে ভাৰতীয় লোক লৈ নিজকে অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ সভাপতি বা তেনেকুৱা ধৰণৰ পদবীত আছে বুলি মানুহক চিনাকি দি আজিও এই লোকসভা নিৰ্বাচনৰ পূৰ্বে এনেকুৱা ধৰণৰ চিনাকি দি আহিছে, কি ক'ব এই ক্ষেত্ৰত? নাই, প্ৰথম কথা হ'ল 2016 একৈছ মেগত সংগঠন জন্ম হৈছিলে। সংগঠনটোৰ সেই সময়ত তেওঁ প্ৰতিষ্ঠাপক সভাপতি আছিলে আৰু মই কেন্দ্ৰীয় সমিতিৰ সাংগঠনিক সম্পাদক আছিলোঁ। গতিকে 2016 পৰা তেওঁ 2018 কাৰ্যকাল কৰিলে, সভাপতিৰ পদত অধিষ্ঠিত হৈ আছিলে, সেইখিনিলৈকে ঠিকেই আছিলে। কিন্তু তাৰ পাছত তেওঁ ৰাজনীতিৰ দললৈ গ'ল। যিহেতু আমি যেতিয়া ৰাজনীতিৰ পথাৰখনলৈ যাম, আমি পিছৰ প্ৰজন্মকহে দায়িত্ব দিব লাগিব। আআমাৰ পিছৰ যিসকল প্ৰজন্ম আছে, প্ৰজন্মৰ পিছত আমি তেখেতলোকক দায়িত্বভাৰ অৰ্পণ কৰিব লাগিব। এই ব্যক্তিজনে পদত্যাগ কৰিছে আৰু সংগঠনৰ পৰা অব্যাহিত লৈছে, তেওঁ আকৌ কেনেকৈ সভাপতি হ'ব বা তেওঁ কেতিয়াবা সভাপতি বুলি চিনাকি দিয়ে, কেতিয়াবা উপদেষ্টা বুলি চিনাকি দিয়ে, পৰিতাপৰ বিষয়। কেতিয়াবা সাধাৰণ সম্পাদক বুলিও চিনাকি ওলায়, এজন আচলতে প্ৰক্ৰিয়াৰ্থত কোন হয় আমিয়ে চিন্তা আৰম্ভ থাকোঁ। কেতিয়া আমি বিগত সময়খিনিত আজি অলপ দিনৰ আগত চানমাইথানত তেওঁক এৰেষ্ট কৰিছে, আমাৰ লগত তেওঁৰ ওপৰত দিয়া গোচৰ আমাৰ লগত তেওঁক এৰেষ্ট কৰিছে, এৰেষ্ট কৰি তেওঁক বেল লৈ আজি জামিনত আছে। ৰুবুল দাসৰ ওপৰত, ৰুবুল দাস এজন ভণ্ড ব্যক্তি, তেওঁ যদি প্ৰকৃতাৰ্থত তেওঁ আমাৰ বিৰুদ্ধে যদি গোচৰ দিলেহেঁতেন, যদি তেওঁ আমাৰ ওপৰত যদি গোচৰ দিলে বা একশ্যন ল'লেহেঁতেন, তেওঁ প্ৰক্ৰিয়াত যদি সভাপতি হয়, তেওঁ আমাৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'লে, তেওঁ আজিলৈকে আইনী ব্যৱস্থা কিয় ল'ব পৰা নাই? চালে বেয়ে নজনাকৈ দুটামান পৰ্টেল চেনেলত তেওঁ আমাক বহিষ্কাৰ কৰিলোঁ, পদত্যাগ কৰিলোঁ। সেইখিনি কথা ক'লে ৰাইজৰ ওচৰত আহক, মুখামুখি হওক। আমি কেৱল এই আমাৰ ফাৰ্ষ্ট নিউজ আসাম চেনেলটোতে নহয়, প্ৰতিটো টক শ্ব'ত মাতক বা প্ৰতিটো বিষয়ে মানুহে প্ৰকৃতাৰ্থত অনুসূচিত যুৱছাত্ৰ পৰিষদৰ কোনটো সত্যতা আছে আমি সকলোৱে যাবলৈ সাজু আছোঁ। আমি দৃঢ়প্ৰতিজ্ঞ, আমাৰ অনুসূচিত প্ৰতিজন কৰ্মকৰ্তা উপস্থিত হ'ব। ৰুবুল দাসৰ যদি সৎসাহক আছে, ৰুবুল দাসে অহক মুখামুখিকৈ, ইয়াৰ পৰা প্ৰত্যাহ্বান জনাইছোঁ। যিহেতু আপুনি কোনো ধৰণৰ ভাবুকি দিয়া নাই সাংবাদিকক, আৰু সাংবাদিকগৰাকীয়ে ভাবুকি দিয়া বুলি কি বিভিন্ন ক্ষেত্ৰত কিছুমান বাতৰি প্ৰচাৰ হৈছে বা বিভিন্ন কথা মানুহৰ মনত মাজত ওলাইছে, এই ক্ষেত্ৰত কি ক'ব, কেনেকুৱা ধৰণত ৰুবুল দাসক কেনেকৈ প্ৰত্যাহ্বান জনাব, সাংবাদিকগৰাকীক কেনেকৈ প্ৰত্যাহ্বান জনাব, আৰু জনসাধাৰণক কেনেকৈ আপুনি প্ৰত্যাহ্বান জনাব? মই আপোনালোকক পুনৰবাৰ কৈছোঁ যে মই কোনো সাংবাদিকক অৱমাননা কৰাৰ মোৰ কোনো ইতিবৃত্তিও নাই, কোনো মোৰ লক্ষ্য উদ্দেশ্যও নাই। আমি সাংবাদিকক সন্মান কৰোঁ, শ্ৰদ্ধা কৰোঁ। অনুসূচিত জাতি যুৱছাত্ৰ পৰিষদৰ সম্পাদক হিচাপে নহয়, এজন অনুসূচিত জাতি সন্তান হিচাপে আমি সন্মান কৰিম,
বা এজন সাধারণ ব্যক্তি হিসাবে আমি সন্মান করি। যদি কিবা তথ্য আছে সন্ধিয়া পাঁচ বজারে মানে পরমা সোনোয়ালক মানে ওপেন চ্যালেঞ্জ করে কোথাও পরমা সোনোয়ালে যদি মানে কিনা ভাবুকি ধমকি দিয়েছো পাঁচটা বজার ভিতর রাজহুয়া করো, যদি পরমা সোনোয়ালে যদি রাজহুয়া করব নয় ওপর যদি মানে সন্ধিয়া ছয় বজার ভিতর যদি মার আনি গুছর দিলো সেটা স্পষ্ট রাইজে সকলে গম পাই যাব। মানে প্রত্যাহ্বান জানাই কোথাও পরমা সোনোয়ালক আর মানুষের ব্যক্তিগত জীবনক সংবাদ মাধ্যমত ব্যক্তিগতভাবে প্রচার করবলে কোনো অধিকার দিয়া নাই নে সাংবাদিক সকলক অধিকার দিছে মানুষের ব্যক্তিগত জীবনক বক্তব্য আগে কোনোবাই কমপ্লেন দিছে নাকি? সাংসারিক জীবনত একটা বেলেগ বস্তু আর সংগঠনটা একটা বেলেগ বস্তু। গতি সাংসারিক জীবন জীবনটা মানে বর্তমান সময়খিন খুব ঠিকই আছে, মানে ঠিকই চলি আছো, মোট সংসার ঠিকই চলি আছে বর্তমান সময়খিন, আর মানে সংগঠন হিসাবে মোট যখন দায়িত্ব আর যখন দায়বদ্ধতা নৈতিকতা অধিকার আছে মানে গাছ লেভেলের অনুসূচী জাতি যুবসত্ব পরিষদ মানে নেতৃত্ব বহন করে আজ অনুসূচী জাতি পঞ্চাশ লাখ অনুসূচী জাতি উত্তরণের ক্ষেত্রে মাত মাতি আছো আর মাত মাতি থাকে।